আরে দিসাংমুখলে গৈ যদি আপুনি দিসাংমুখৰ মিছিংগাৰ মিঠা আপুং পানী খোৱা নাই তেতিয়া হলে কি হৰ দিসাংমুখ গৈছে হে মোৰ জানো পাই এখন কপাল নহয় সুতাল এই কাৰণে মই খোৱা নাই এই কাৰণে গুটেই দিসাংমুখৰ মানুহৰ ঘৰত হুমাই আহিছো বা আম কে টকা 5 টকা বাবৰে ইমান দাম হেল্লো মই পল্লব মই ভূত দি আহিছো এতিয়া ভূত খেদি অহাৰ পিছত আমাৰ পটককে প্লেন হল আমি ক'ৰবাত যাওঁ কিন্তু ক'ত আৰু আমাৰ কাৰণে মানে দিসাংমুখ বেষ্ট ওচৰতে ইমান ধুনীয়া ঠাই আৰু আজি মই আপোনাক লৈ যাম দিসাংমুখৰ এটা বেলেগ বস্তু দেখুৱাবলৈ স্পেচিয়েলি পৰিয়াল আৰু ঘৰ মানে চাংঘৰ স্বাগত কৈছো দিসাংমুখৰ ফালে ইমান ধুনীয়া ধুনীয়া ঠাই আছে ন মইতো ভাবিছিলো দিসাংমুখৰ ওপৰত এটা ফুল ভিডিঅ' বনাম কিন্তু এবাৰো নহয় আপোনাৰ সৌভাগ্য বলিয়া কুকুৰে কামোৰা প্ৰাণী দেখিবলৈ পাইছে আপুনি এইটো বহুত ৰেয়াৰ হয় খুব কম মানুহে দেখিবলৈ পায় এইখন দিসাং নৈ যিখন অলপ আগত ব্ৰহ্মাৰ পুত্ৰৰ লগত মিলন হৈছে সাহিত্যিক হোৱা হলেতো কবিতা এটাই লিখি দিলো হয় শ্বেয়াৰ কৰা তোমাৰ সেই সাহিত্যিক বন্ধুজনক কি ঠিক ইয়াৰ পৰাই কবিতা ওলাই যাব প্ৰেমৰ এইবোৰ নাও পানী আকাশ দেখিলে কিবা দুখে লাগে অকলশৰীয়া যে আমি এই অকলশৰীয়া দুকলশৰীয়া চিন্তাবোৰক ইগনোৰ মাৰি আমি আগলৈ আগবাঢ়ো আৰু ঘৰবোৰ যে কি ধুনীয়া মোৰতো দিসাংমুখত দুদিনমান থাকিবলৈ মন আছে আৰু একদম অন্তৰৰ পৰা কৈছো কোনোবাই যদি দিসাংমুখৰ পৰা ভিডিঅ'টো চাই আছা মানাচোন মোক 2-1 দিনৰ কাৰণে মানে দিসাংমুখৰ আপোং গাহৰি মাংস গোটেই মেলবোৰ চাংঘৰ এইখিনি এক্সপিৰিয়েঞ্চ কৰিবলৈ মোৰ বহুত মন আছে তো যদি কোনোবাই দিসাংমুখৰ পৰা চাই আছা গৈ গৈ এইটো ৰাস্তা পাওঁ বৰকাছৰ পিঠিত উঠি আৰু এনেকুৱা ঠাইবোৰত আহিলে বহুত শান্তি লাগে মনৰ ভিতৰত যে এটা প্ৰাণী থাকে ন ওলাই আহে সেইটো উকিয়াবলৈ আৰম্ভ কৰে গৈ গৈ আমি মানুহ এঘৰত সোমাওঁ আমাক ভিডিঅ' কৰা দেখি উঠিছে কি চাৰ্ভে কৰিছে নাই নাই ভিডিঅ' কাৰ ঘৰৰ পাছফালে ওলাইছো সি মানে মোৰ লগত অহা বেচেৰা কেইটাও ঘূৰি ফুৰিছে লোকৰ ঘৰৰ পাছফালে পাছফালে পিছত মই ভাবিছো কি দৰকাৰ বাৰু লোকৰ ঘৰৰ পাছফালে আহিবলৈ একচুৱেলি আমাৰ লগত যে মানুহ এটা আহিছিল সেই মানুহটোৰ পাছে পাছে আহিয়ে মই ইয়াত ওলালোহি আৰু মোৰ পাছে পাছে বাকী কেইটা বাৰু বলক আগলৈ যাওঁ আই মানে য'তেই ধুনীয়া ঘৰ দেখিছো ন তাতে সোমাই গৈছো মানে নাজানো মানুহে কি ৰিয়েকশ্যন কৰে ভাল লাগে এইবোৰ ফেমিলিবোৰ চব মানে পৰিয়ালবোৰ ইয়াত দেখিছো সৰু সৰু ল'ৰাকেইটাই দোকান দোকান খেলি আছে আৰু ডাঙৰ মানুহ কেইগৰাকীও লেকচাৰ মাৰি আছে মই বোলো ভোট দিব যোৱা নাই নেকি মোক কৈছে আহিলো আহিলো দি আহিলো এইজনী যাব ওলাইছে কি খেলিছা বা আম এই বস্তুবোৰ মানে মোৰ বহুত ভাল লাগে এতিয়া যদি মই চাংঘৰটোৰ ভিতৰত সোমাই চাব পাৰিলোহেঁতেন আৰু আপুং সেইটো নহয় বাৰু সকলো আপুনি মই ভবা মানে নহয়তো মইতো এক্সট্ৰিম আপুনি কল্পনাও কৰিব নোৱাৰিব মই যিটো লেভেলত ভাবো এতিয়া ইয়াতে চাওক এই চিনি জানি নোপোৱা ল'ৰাটোক কোনে বাৰু এতিয়া আপুং দিব ঘৰ দেখুৱাব আমি ইয়াতে পাণ বেচা এই বস্তুবোৰ বহুত ভাল লাগে হয় নাই যদি তহঁতি এটা মোৰ লগত আহিছ কাৰণে এইটো এক্সপিৰিয়েঞ্চ কৰিব পাৰিছ এটক বাই বাই নিদিলো হয় সেইকাৰণে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰিব যাতে উজ্বলি উঠে আমাৰ দিসাংমুখ এনেই মটিভেশ্যনেল স্পীকাৰ হ'ব পাৰিম নেকি বাৰু এইবোৰ চব ইনষ্টাগ্ৰামৰ মটিভেশ্যনেল ৰীলৰ পৰা আহিছে মটিভেশ্যনেল ৰীল চাই চাই জীয়াই আছো আৰু গাইজ বাৰু বাদ দিয়ক বাই বাই দিসাংমুখ পাৰ হৈ ক'ত ক'ত যে ওলাইছোহি লুৰুকি চেনিমৰা আফলা চব পাৰ হৈ আহিছো আৰু আহি আহি দেখো ইয়াতচোন ঘৰ নাই এইটোৱে লাষ্ট ঘৰ যি হয় হ'ব বুলি যাওঁ সোমাই কি কৰিছে কি নাম তোমাৰ গীতাঞ্জলি মানুহগৰাকীয়ে কৈছে বুঢ়াটো আৰু মইহে আছো আৰু এই ছোৱালীটো তাৰ পাছত এপাক দি আমি সস্তা গোৱা গুচি আহোঁ বালিটো বালিয়ে দিয়কচোন দিসাং হৈয়া গোৱা 10 টকা দি আহিবা নি এনেদৰে এনেকৈ 10 টকাটো যাব পাৰিলে পানীত পেলাই দিলো এইখন বালিত মৰিচিকা খেতি থাকোঁতে হঠাৎ মোৰ মনত পৰিল আজি ৰাতিটো মই গুৱাহাটী যামগৈ ইফালে পেকিং চেকিং একো হোৱাই নাই ক'ত মই এতিয়া মৰিচিকা খেতি ফুৰিছো এয়া ভাবি ডাইৰেক্ট ঘৰ গুচি আহোঁ আৰু এয়া মই যামগৈ বুলি ৰবিদাই মাছ আনিছে মায়ে টোপোলা বান্ধিছে ইমান হাঁহি ফূৰ্তি কৰি থাকোঁ যদিও এটা টাইমত বেয়া লাগে কিন্তু বাই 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 বাৰু বাদ দিয়ক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰটো কৰিবই দিসাংমুখৰ নাম উজ্বলিব লাগিব ন